সকলোকে নমস্কার জানাই মোৰ অন্য এটা ভিডিওলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আহকচোন আজি ভিডিঅ'টো উপভোগ কৰিব কিনো আছে, ভিডিঅ'টো চাইহে গম পাব আপোনালোকে, নহয় জানো? ৰাতি সাঁজটো কিহে খাম বুলি কৈছোঁ আপোনালোকে দেখুৱাই আছোঁ বলক। পনি পুৰি, পুৰিনো বনাব লাগিব অকলে অকলে, আৰু পুৰি এফালে পুৰিও বনাব লাগিব, পনীয়ো বনাব লাগিব বলক। তেতিয়াহ'লে এফালে মই লৈ লৈছোঁ পনি, ইয়াতে টেবুলখনৰ ওপৰতে ৰাখি দিছোঁ, আৰু এফালে আটা, আৰু এফালে পিচি থোৱাখিনি কি কি আছিলে গম পায় আপোনালোকে নেজানে ন? ইয়াতে নহৰু আদা লৈছোঁ, আৰু পিঁয়াজ লৈছোঁ, আৰু বিলাহী, বিলাহী দুটা, পিঁয়াজ দুটা, অলপ অলপ কৈ দেই, মানুহ বেছি নাই যে কম মানুহ, সেইটো কাৰণে। আৰু পনীখিনি ফ্ৰাই কৰি লৈছোঁ, প্ৰথমতে হাফ ফ্ৰাই কৰি ল'ব লাগিব পনীখিনি, নহয় জানো? সেইফালে হাফ ফ্ৰাই কৰা হৈ গ'ল পনীবোৰ, তাৰপিছতে এতিয়া কমকৈ থোৱা এইখনতে দি দিব লাগিব, তাৱাখনত দি দিব লাগিব মচলা, আৰু মচলাখিনি দিয়া নাই বাৰু, পিচি থোৱা এইখিনি দিছোঁ, পিঁয়াজ আৰু বিলাহীখিনি দিছোঁ, এতিয়া হালধি আৰু জিৰা পাউডাৰ অকণমান দি দিছোঁ তাতে, আকৌ মিট মচলাও নহয় এইখিনি, হেৰি পনীৰ মচলা অকণমান দিছোঁ, আৰু সোৱাদৰ অনুসৰি নিমখ দি দিছোঁ, তাৰোপৰি দিলোঁ আকৌ জালুক গুড়ি অকণমান। এতিয়া কালাৰটো চা কিমান ধুনীয়া লাগিছে, আৰু খাবলৈ সোৱাদ হ'ব কাৰণে অকণমান হেৰি দি দিছোঁ মৌ, মানে মৌ নহয় এইখিনি, এনেই কৰি দিছোঁ, মৌ নহয় ঘিউ, ঘিউ দিলে নিশ্চয় ভাল লাগে, গোন্ধটো ভাল লাগে, গম গম নমাব আগে, নমোৱা সময় আগে আগে দিব লাগে তেতিয়া বেছি ভাল, আৰু নমোৱা আগে আগে দিলে বেছি ভাল হয়। আৰু এইফালে মই আটাখিনি খুচি লওঁ বুলি ভাবিছোঁ, এখনতে মোবাইলত এখন ডাটা খুচি আছে, দেখিছে নাই? দুখন তেনেকুৱা লাগি গ'লো, সেই দেখুৱাই দিলোঁ তেওঁলোকক, কিন্তু আটাখিনি খুচি আছে এইফালে, এইফালে আটাটো গোল গোল কৰি লৈছোঁ চগীয়া কেঁচা আটাত, নহয় জানো? এতিয়া ইয়াতে বিলি ল'লোঁ, ইয়াত বিলা হৈ গৈছে, এখনখনকৈ ভাজি দিওঁ বলক, তেতিয়াহ'লে বনাই দিওঁ পুৰি দিওঁ ইয়াতে, এইখনকৈ সেইখন তেল চেল গৰম হৈ গ'ল মোৰ, তেল চেল গৰম হোৱাৰ পিছত পুৰিখন দি দিলোঁ, এতিয়া কেঁচা আটাখন পুৰি হৈ গ'ল, নহয় জানো? ফুলিছে নাই ক'বচোন, গোল গোল হৈছে নাই? গোল গোল খালে কি হয়, ভাৰতৰ মেপখন খালেনো কি হয় আপোনালোকে ক'বচোন, নিশ্চয় জনাব কমেণ্ট বক্সত গৈ, আৰু ধুনীয়া ফুলিছে দেই। আৰু আগত বনাই দিওঁ সেই গৰম পানী আৰু কুহুমীয়া গৰম পানী আৰু তেল অকণ দি পিনেহে পুৰিছিলোঁ দেই, কিন্তু খাবলৈ কোমল হওক বুলিয়ে ভাবিছোঁ দেই, এতিয়া খোৱা নহয় নে, খোৱাৰ পাছতে গম পাম কোমল হয়নে টান হয় বলক। তেতিয়াহ'লে বনা হৈ গৈছে, লাহে লাহে এনেকৈ বনাই আছোঁ, চব ধুনীয়াকৈ সিজি গৈছে, এয়া অকণমান ৰঙচুৱা হ'লে বেছি ভাল লাগে নহয় ন, ৰঙচুৱা হ'লে ভাল লাগে। আৰু আৰু এখন দি দিলোঁ এনেকৈ, এইখনো ফুলিব ধৰিছে, ফুলিব আৰম্ভ কৰিলেহে ভাল লাগে, ইয়া লাহে লাহে কৰি তেনেকৈ বনাই আছিলোঁ। আপোনালোকে ভাবিব নেভাবিব দেই মই অকলে খাইছোঁ বুলি, কিন্তু মোৰ লগতো আছে খাবলৈ, আৰু ধুনীয়াকৈ ফুলি গৈছে চব, জানিছোঁ নাই ক'বচোন আপোনালোকে তেনেকৈ মোৰ ৰুটি বনাবলৈ হয় নহয়। আৰু এইফালে ৰুটিখিনি পোৱা হৈ গ'ল, এতিয়া খাব লাগে বলক, সময় হৈছে খাবলৈকে, খাই লওঁ বুলি ভাবিছোঁ, এই চালাড মানে পানী গিলাচ লৈছোঁ, আৰু এইফালে চালাড হৈছোঁ, চালাড মানে তিঁয়হ লৈ লৈছোঁ আৰু জলকীয়া তুলিছোঁ, দিলোঁ খাওঁ নহয় পাছৰ কথা লৈ লৈছোঁ আৰু মুখৰ আগত, কিন্তু ৱাও সোৱাদটো হৈছে, ৰুটিটো বহুত কোমল হৈছিলে দেই, সঁচাই কোমল, বহুতেই কোমল আছে ৰুটিটো, আপোনালোকে তেনেকৈ বনাই খাব, সঁচাই কৈছোঁ কোমল আছে, খাই ভাল পালোঁ, তেনেকৈ খাইছোঁ, বাহ আজি ৰুটি পুনিয়া তেনেকৈ খাওঁ, বেলেগ দিনাখন আন এটা ভিডিঅ' লগ পাম, আকৌ নহয় জানো? পিছে আপোনালোকে কিহে খালে ক'বচোন দেই আজি সাঁজটো, ৰাতিপুৱা কমেণ্ট বক্সত কমেণ্ট কৰি জনালে হ'ব বাৰু, এতিয়া মই খাই লওঁ বুলি ভাবিছোঁ, বাহ মস্তি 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 মস্তি, বিশেষকৈ পনীখিনি বেছি ভাল লাগিছে, নিজে বনাইছোঁ যদিও অকণমান ভাল লাগিছে, এতিয়া হোটেলে হোটেলে বেছি বনালে বেছি মা মচলা দিয়ে নহয় জানো, আমি এতিয়া কম মা মচলাতে বনাইছোঁ বাৰু, একদম চিম্পুলকৈ, তথাপি ভাল লাগিছে আৰু এনেকৈ, এনেকৈ খাব লাগিব আৰু, নহয় জানো? আপোনালোকে এনেকৈ খাই চাব কেনেকুৱা লাগে, পাছত ক'ব বাৰু দেই। আজিলৈকে ভিডিঅ'টো ইমানেই আছিলে, ভালখিনি চাই থাকক বাৰু আজি, বাই বাই, গুড নাইট, অন্য এটা ভিডিঅ' লগ পাম মই আজিলৈ।